বিহারৰ গয়াত সংঘটিত হৈছে এটা হৃদয় বিদাৰক ঘটনা গুৰুতৰভাৱে অসুস্থ হৈ আইচিউ চিকিৎসাধীন হৈ থকা এগৰাকী মহিলাৰ শেষ ইচ্ছা আছিল কন্যাৰ বিবাহ অৱশেষত মাতৃৰ শেষ ইচ্ছা পূৰণৰ বাবে চিকিৎসালয়ৰ বাহিৰত বিয়াত বহে কন্যা বিবাহৰ পিছতে অসুস্থ মাতৃৰ পৰা আশীৰ্বাদ লয় দৰা কইনাই বিয়াৰ মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে শেষ নিশ্বাস ত্যাগ কৰে পুনম কুমাৰী বৰ্মাই দীৰ্ঘদিনে হৃদৰোগত আক্ৰান্ত হৈ আছিল পুনম কুমাৰী বৰ্মা কিন্তু শেহতীয়াকৈ অৱস্থা অতি সংকটজনক হৈছিল সেই মহিলাগৰাকীৰ যাৰ বাবে চিকিৎসকে পৰিয়ালৰ সদস্যসকলক যিকোনো পৰিস্থিতিৰ বাবে সাজু থাকিবলৈ পৰামৰ্শ দিছিল স্বাস্থ্যই ক্ৰমান্বয়ে জটিল ৰূপ ধাৰণ কৰাত পুনম কুমাৰী বৰ্মাই ব্যক্ত কৰে কন্যাৰ বিবাহে তেওঁৰ শেষ ইচ্ছা সম্প্ৰতি এই সমগ্ৰ ঘটনা ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত